এবাৰ ধুনীয়া মহিলাৰ পিছত সুলভ মূল্যৰ দোকানৰ এজেণ্ট। ৰেচন কাৰ্ড প্ৰদান কৰাৰ নামত মহিলাৰ পৰা বিচাৰিলে ধন আৰু শাৰীৰিক সম্বন্ধৰ। উৎকোচ ল'লে 500ৰ পৰা 1000 টকা। কেৱল এয়াই নহয়, দুৰ্ভগীয়া মহিলাগৰাকীক অশ্লীল ইংগিত চৰকাৰী সুলভ মূল্যৰ দোকানৰ এজেণ্ট বাবুল চাহুৰ। ৰেচন কাৰ্ড দিলে দিব লাগিব নৈশ যাপন। লাহোৱাল সমবায় সমিতিৰ 43 নম্বৰ দোকানৰ এজেণ্টৰ বাবুল চাহুৱে এনেধৰণৰ অশ্লীল ইংগিত প্ৰদান কৰিছে লাহোৱালৰ কেইগৰাকীমান মহিলাক। নিজ নাহোৱালত সংঘটিত হোৱা এই ঘটনাক লৈ অঞ্চলজুৰি তীব্ৰ প্ৰতিক্ৰিয়া। বাবুল চাহুৰ এনে কুকৰ্মৰ বিৰুদ্ধে উঠিছে এতিয়া প্ৰতিবাদৰ জোৱাৰ। মহিলা সংগঠনসমূহে অতি শীঘ্ৰে বাবুল চাহুক গ্ৰেপ্তাৰ কৰিব লাগে বুলিও দাবী উত্থাপন কৰিছে। দিম বুলি পইচা বিচাৰিছে। কিমান টকা বিচাৰিছে? 1000। কাৰোবাক আপোনাৰ 1000 নিদিওঁ, কমকৈ দিম বুলি ক'লে মই তোমাক 1000 বনাই দিছোঁ, বেলেগৰ পৰা 2000 লওঁ এনেকৈ বুলি কয়। বাবুল চাহু কিমান মানুহৰ পৰা পইচা লৈছে? ওচৰৰ আপোনাৰ ভালেমান, মানে ধৰি লওক 5-7 এনেকুৱা, মানে বহুতৰ পৰা লৈ থৈছে, ইমান নাজানো। কালি শুনামতে, কালি অলপমান মানুহগৰাকীৰ লগত তৰ্কাতৰ্কি হ'ল মোৰ, তেনেকৈ শুনামতে তো 4-5 মানুহৰ নাম শুনিছোঁ মই, কাৰণ মোৰ লগতে সেইখিনি ঘটিলে। কাৰণ 500 তেওঁ পৰা মোৰ মানুহজনে ৰাজধানীত থাকে, তেওঁ দিল্লীলৈ যাবৰ কাৰণে 500 খুজিলে, কেচ নগদ টকা নাছিলে কাৰণে তো তেখেতে দিলে, বাবুল চাহুৱে দিলে। দিয়াৰ পিছত কি হ'ল, আপোনাৰ পিছদিনাখন মোৰ ওচৰত পইচা 500 বিচাৰি আহিছে, যে এনেকৈ হাতত ধৰিছে, মোৰ গাত ধৰিছে, যে মানে এনেকৈ চুপ টাচ কৰিছে আৰু। তেতিয়া মই ক'লোঁ হাতখন এৰাই দিয়া, কেলে তুমি এনেকুৱা কথা নক'বা, মোক তোমাৰ ছোৱালী মোৰ ছোৱালী ঘৰৰ মানে বাই ভনীৰ নিচিনা, তেনেকুৱা কথা নক'বা, মানে বেয়া লাগে সেনেকৈ ক'লত। কি কৈছে, অঁ এতিয়া বোলে তোমাৰ কাম হৈ গ'ল যে, বোলে কাম হোৱাৰ কাৰণে মোক এতিয়া পাত্তা নিদিয়, এনেকৈ বুলি কৈছে, মানে মানুহ দৰকাৰ নাই এতিয়া কাম হৈ যোৱাৰ কাৰণে। মই তেতিয়া ক'লোঁ, মই ৰেচন কাৰ্ড বনাইছোঁ, পইচা দিছোঁ, মই তোমাৰ লগত বেয়া কাম কৰিম বুলি মই ৰেচন কাৰ্ড বনোৱা নাই, মোক এনেই বনাই দিছা তুমি, মই পইচা দিছোঁ বিনিময়ত, মই সেনেকৈ ক'লোঁ। মোকে নহয়, আৰু বহুত মানুহ আছে গাঁৱত, বহুত মানুহে বাবলু চাহুৰ কথা জানে, বাবলু কেৰেক্টাৰ কেনেকুৱা, সেয়াই আৰু। আগন্তুক দিনত এইজন ধুৰন্দৰ এজেণ্টৰ বিৰুদ্ধে লাহোৱাল আৰক্ষীয়ে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া সময়তে লক্ষণীয় হ'ব। পইচা লৈছে বুলি এটা গুৰুতৰ অভিযোগ আহিছে, ছাৰৰ নামত কোনো পইচা পাতি লোৱা নাই মই, ৱাৰ্ড মেম্বাৰ থ্ৰুদি প্ৰেচিডেণ্টৰ থ্ৰুদি কাম হৈছে, কোনো তাত মই পইচা পাতি লোৱা নাই। আৰু যদি লৈছে কোনোবাই কওক, দেখাই দিয়ক মোক ৰেকৰ্ডিং যে বোলে মই পইচা লৈছোঁ। বিনামূলীয়া ছাৰ্টৰ কাম কৰি দিম বুলি কৈ আপুনি কৈছে, মাইকী মানুহ দেখিলে একৰাতি শুবলৈ মাতিছে, এইটো মিছা কথা, একদম মিছা কথা। কেমেৰা না, এইটো মিছা কথা, কেলে চাওক মোৰ কি নাই ঘৰত, হয় নে কওক, এইটোতো মিছা কথা কৈছে ন, আপুনি গাঁতত গাঁত হাত ধৰিছে, আপুনি পাহৰি গ'লো না, এইটো মই আজিলৈকে মাইকী মানুহ আহিছে সোধক কাৰোবাক, এই উচিলক নামত পইচা আপুনি লোৱাটো হয় নহয়, মিছা কথা, মাইকী মানুহ এগৰাকীয়ে অভিযোগ দিছে, এগৰাকী নহয় তিনিগৰাকীকে অভিযোগ দিছে। কিছু সময় আমি পূৰ্বতে যিহেতু আপোনাৰ ঘৰলৈ আহিছিলোঁ, আপোনাৰ লগ্ন পৰ্বত কথাটো, তেতিয়া আপোনালোকৰ বাইদেউ মুখৰ পৰাও আমি শুনিছিলোঁ কথাটো, যে এগৰাকী মহিলাৰ পৰা পইচা লৈছিল। না না, পইচা নাই লোৱা, পইচা নাই, তেওঁ মানে এনেই চাহ খাবলৈ কিবা এটা মোক মোক বনাই দি দিম, একো লোৱা নাই এতিয়ালৈকে, লোৱা নাই মই, কিবা এটা চাহ খাবলৈ হ'লেও কি লৈছিলোঁ, মই ক'লোঁ তোক বনাই দিম বাৰু, দিম, মোক ৰিকুৱেষ্ট কৰিছে, কিন্তু একচুৱেলি পঞ্চায়তটো থ'ৰি কাম পাৰ হৈ যোৱাৰ পিছত মোক যদি কৈছে, মই ঠিক আছে বনাই দিম যদি চেষ্টা কৰোঁ, মোৰতো হাতত নাই ন। আপুনি বনাই দিলে, কাৰ্ডখন বনাই দিলে, এনেকুৱা ধৰণৰ হি আছে নেকি, যে চৰকাৰৰ যিটো নীতি নিৰ্দেশনা আছে, এটা সময়তে কাৰ্ড যিহেতু ইছ্যু কৰে বা কাৰ্ড দিয়ে হিলৈ, তেতিয়া তেনেকুৱা দিয়া নিয়মটো বিশেষ আমি জানিব বা পোৱা নাই, মানে ধৰি লওক চৰকাৰে যিটো অৰ্ডাৰ দিছে সেই অৰ্ডাৰ মতে হৈ আছে, বৰ্তমান সেইখিনি এতিয়ালৈকে দিয়া নাই চৰকাৰে, দিব 2 অক্টোবৰ দিনা বোলে অপেনিং কৰিব বুলি কৈছে, ঠিক আছে, তাত কোনো হেৰি নাই। কি নাম আপোনাৰ? বাবলু চাহু। কিমান দিনৰ পৰা চলাই আছে? মই 98ৰ পৰা চলাই আছোঁ। কাৰ আণ্ডাৰত চলে এইটো? মোৰ নিজৰ নামতে চলি আছে। হয়,